नमस्कार সকলো কেনে আছে ভালে আছে নিশ্চয় ঘৰতে আছে আজি মই এটা আৰু এটা বেলেগ ধৰণৰ টপিকৰ ওপৰত ভিডিঅ'টো কৰিবলৈ ওলাইছোঁ এইটো ভিডিঅ'টো মানে হৈছে আপোনাৰ যিসকল মহিলা প্ৰথমবাৰৰ কাৰণে প্ৰেগনেণ্ট হৈছে সেইসকল মহিলাৰ বাবে মোৰ দুগৰাকী ভণ্টী আৰু খুব মৰমৰ বান্ধৱী এগৰাকী প্ৰেগনেণ্ট তো তাহাঁতক দুই এটা কথা কোৱা হয় মই ভাবিলোঁ ভিডিঅ' আকাৰে যদি কওঁ মানে এইখিনি কোনো বিদগ্ধ পণ্ডিত হিচাপে কোৱা কথা নহয় এইটো মই যিখিনি নিজৰ বেলিকা যিখিনি অভিজ্ঞতা হ'ল তাৰ পৰাই আপোনালোকক ক'ব বিচাৰিছোঁ সেইকাৰণে ভাবিলোঁ ভিডিঅ' আকাৰে বনাই দিওঁ যাতে তেওঁলোকৰ লগতে আৰু কাৰোবাৰ যদি কিবা প্ৰয়োজন আছে তেওঁলোকো উপকৃত হওক তেতিয়াহ'লে বেছি সময় নষ্ট নকৰি পোনে পোনে আচল কথালৈ আহোঁ প্ৰথম কথা হ'ল আপোনালোকে ডেলিভাৰীটো যিমান পাৰে চি চেকশ্যনৰ ফালে নগৈ নৰ্মেল ডেলিভাৰী কৰিবলৈ চেষ্টা কৰিব বহুতে প্ৰথম সময়তে ভয় খাই যায় যে নোৱাৰিব কিবাকিবি কিন্তু মোৰ নিজৰ চি চেকশ্যন কিন্তু নৰ্মেল চাগে ইমানো টান নহ'ব কাৰণ মই তাৰ কেইবাটাও কাৰণ আছে কাৰণকেইটা আপোনালোকক কৈছোঁ যে নৰ্মেল ডেলিভাৰীটো এটা স্বাভাৱিক প্ৰক্ৰিয়া হয় চি চেকশ্যনটো য'ত এটা আৰ্টিফিচিয়েল প্ৰক্ৰিয়া গতিকে নৰ্মেল ডেলিভাৰীৰ কাৰণে আপোনাৰ বডিটো অট'মেটিক ৰেডি হয় নিজে নিজে আৰু লগতে আপোনাৰ বেবীটো ভিতৰত ৰেডি হয় মানে আপুনি নৰ্মেল বাচ্চা এটা জন্ম হোৱাৰ পিছতে মাকৰ ওচৰত থ'লে বগাই গৈ গাখীৰটো চুবলৈ বা ধৰিবলৈ বুজি পায় কিন্তু যদি আপুনি চি চেকশ্যনৰ জৰিয়তে বাচ্চাটো ওলাই আহে সেই বাচ্চাটোৱে পটককৈ সেইখিনি কোপ আপ কৰিবলৈ অলপ সময় লাগে বা সহজে ধৰিব নোৱাৰে কাৰণ বাচ্চাটো মেণ্টেলি আৰু ফিজিকেলি ওলাই আহিবৰ কাৰণে ৰেডি নহয় সেইটো এটা যে ছাডেন এটা মানে হঠাতে পোৱা এক নতুন পৰিৱেশ শিশুটোৰ বাবে গতিকে এক স্বাভাৱিক প্ৰাকৃতিক প্ৰক্ৰিয়াৰে আহিলে শিশুটি যিমান মানে সহজে পৰিৱেশটোৰ লগত খাপ খাই যাব পাৰে চি চেকশ্যনৰ ক্ষেত্ৰত অকণমান কিছু অসুবিধা হয় তাতোতকৈ ডাঙৰ কথা ব্ৰেষ্ট মিল্কটো যিটো নৰ্মেল সময়ত আমাৰ শৰীৰটোৱে বুজি পায় যে এতিয়া শিশুটি ওলাব আৰু শিশুটিক মানে ব্ৰেষ্ট মিল্কৰ প্ৰয়োজন আছে আমি যিটো প্ৰথম দাঁত হালধীয়া গাখীৰৰ কথা কওঁ কিন্তু চি চেকশ্যনৰ ক্ষেত্ৰত আপোনাৰ ব্ৰেষ্ট মিল্কত যথেষ্ট প্ৰব্লেম আহে মানে আপোনাৰ সেই দাঁত হালধীয়া গাখীৰ ওলাবলৈ শৰীৰটো সহজে মানে প্ৰস্তুত নহয় গাখীৰৰ ক্ষেত্ৰত আপুনি শুনিব চি চেকশ্যনৰ যিসকল মহিলাই চি চেকশ্যন বা মানে চিজাৰিনৰ দ্বাৰা সন্তান জন্ম দিছে তেওঁলোকৰ ক্ষেত্ৰত গাখীৰৰ কম হোৱাটো এক মানে স্বাভাৱিক অসুবিধা আৰু তাৰপিছত নৰ্মেলটো মানে ভয় কৰে বিষৰ কাৰণে কিন্তু এইটো হয়তো এক এবাৰৰ বিষ মানে ওৱান টাইম পেইন হয় কিন্তু চিজাৰিনৰ বিষটো আপোনাৰ জীৱনটো থাকে আপোনালোকে সকলোৱে জানে এনাস্থেছিয়া যিটো আমাক বেজী দিয়া হয় সেইটো মানে পৃথিৱীৰ ভিতৰত দিয়া সকলো বেজীতকৈ মানে ভিতৰত এটা অতিকৈ বিষাক্ত আৰু ভয়ংকৰ বেজী যাৰ পেইনটো মানে জিৰ' জীৱন আমাৰ শৰীৰত থাকি যায় তাৰ উপৰি যিখিনি আমাৰ কটা জেগা হয় বিশেষকৈ যিসকল মেদ বহুল আমাৰ দৰে অলপ শকত আৱত তিৰোতা তেওঁলোকৰ কাৰণেতো এই মানে চিজাৰিনত য'ত কাটি পেলাই সন্তানটি বাহিৰ ওলোৱা হয় সেই জেগাখিনিতো কিছুমান পেইন থাকে বা লগতে কিছুমান এই কঁকালৰ বিষ পেটৰ বিষ বিভিন্ন ধৰণৰ সমস্যা এটা চিৰজীৱনৰ কাৰণে থাকি যায় আচলতে গতিকে প্ৰথম মোৰ মানে মোৰ ফালৰ পৰা কি ক'ম উপদেশ নহয় আৰু এডভাইচ আৰু এইটো এটা এডভাইচটো উপদেশেই হ'ব ন মানে এইটো চালাহ বুলি যিটো কয় মানে মোৰ ফালৰ পৰা যদি মোক সোধে তেতিয়াহ'লে মই নৰ্মেল ডেলিভাৰীৰ ফালে যাবলৈ সকলোকে ক'ম দ্বিতীয় কথাটো হ'ল যে আপুনি হস্পিটেললৈ কাক নিব সেইটো এটা বহুত ডাঙৰ কথা মানে বহুত প্ৰয়োজনীয় কথা যিটো আমি নাভাবোঁ যে আপোনাৰ লগত হস্পিটেলত কোন থাকিব কাৰণ ডেলিভাৰী নৰ্মেলেই হওক বা চিজাৰিনেই হওক মহিলাগৰাকী ভাগি পৰে আচলতে মহিলাগৰাকীৰ সেইকণ সময়ত একেবাৰে হোছ নাথাকে গতিকে তেওঁক চম্ভালি ল'ব পৰা কোনোবা লাগে গতিকে একেবাৰে চেষ্টা কৰিব যাতে নিজৰ বাই ভনী নতুবা জা জোৱালী যাক কওঁ আমি তেনেকুৱা যদি বাই ভনীৰ দৰে আন্তৰিকতা থকা জা জোৱালী আছে তেনেকুৱা জা জোৱালী লৈ যাব আৰু যদি তেনেকুৱা দুটা অপশ্যনৰ ভিতৰত এটাও অপশ্যন নাপায় তেতিয়াহ'লে শাহু মা বা নিজৰ মাক লৈ যাব সাধাৰণতে শাহু আৰু নিজৰ মাৰ
বয়সটো অকণমান বেছি হৈ যায় ন ছোৱালীৰ বা বোৱাৰী কেঁচুৱা হোৱালৈকে সচৰাচৰ আৰু গতিকে তেনে ক্ষেত্ৰত কি হয় মানুহগৰাকীক হয়তো ধৰি পেলাই অকণ দাঙিব লাগিব পাৰে ইফাল সিফাল কৰিব লাগিব পাৰে একেটা ভাজতে শুই শুই আমনি লাগিব অকণ ঘূৰাব লাগিব পাৰে বহাব লাগিব পাৰে তেওঁলোকৰ অকণমান কষ্ট হয় গতিকে সেইকাৰণে মই সেই শাহুমা বা নিজৰ মাৰ অপশ্যনটো একদম লাষ্টত ৰাখিলোঁ আৰু মানে এনেকুৱা মানুহ দিব যি মানে আপোনাৰ লগত একেবাৰে আন্তৰিকভাৱে মানে আপোনাৰ লগত জড়িত হৈ থাকে হয়তো এইটো মানে অপ্ৰিয় হ'লেও সত্য কেতিয়াবা আণ্ডাৰগাৰ্মেণ্ট চেঞ্জ কৰিব লগাও হৈ যাব পাৰে বা হাত ভৰি পিটিকি দিয়া হাত ভৰি টানি আহে এনেকুৱা বিভিন্ন ক্ষেত্ৰত লাগে মানে মানুহগৰাকীৰ লগত সেই মুহূৰ্তত এটলিষ্ট প্ৰথম এটা বা দুটা দিন অকণমান মানুহগৰাকীৰ লগত সম্পূৰ্ণৰূপে মানে লাগি দিয়া মানুহ হ'ব লাগে গতিকে কোনোবাই মৰমত হয়তো যাবও পাৰে কিন্তু সদায় এনেকুৱা মানুহ বিচাৰিব যাৰ ওপৰত আপুনি ডিপেণ্ড কৰিব পাৰে মানে যি আপোনাৰ ওপৰত ডিপেণ্ডেবল নহয় আৰু আদাৰৱাইজ লাষ্ট অপশ্যন হাজবেণ্ডক লাষ্টত কিয় ৰাখিছোঁ পুৰুষে কিছুমান কথা অকণমান বুজি নাপায় যে সেই সময়ত এনে এজন মানুহ নিব মানে যাৰ ওপৰত আপুনি সম্পূৰ্ণকৈ ডিপেণ্ডেবল হ'ব পাৰে যাক আপুনি ইটো সিটো কৈ থাকিব নালাগে কাৰণ বহুত মহিলাৰ এনেকুৱা হয় অপাৰেশ্যনটো কৰি অহাৰ পিছত বহুত টাইমলৈকে চেন্সলেছেই হৈ থাকে বা চেন্সলৈ আহিলেও কথাবোৰ ফুটাই ক'ব নোৱাৰে পিয়াহ লাগে বুজাব নোৱাৰে তেনেকুৱা বহুত সমস্যা হয় নাৰ্ছ ডক্টৰ থাকে ন' ডাউট কিন্তু হ'লেও মানে লগত যোৱা এটেণ্ডেণ্টজন সদায় সেইখিনি জনা বুজা মানুহ হ'লে আপোনাৰ সুবিধা হ'ব তৃতীয় কথাটো হ'ল যদি চি ছেকশ্যন কৰিবই লগা হয় এই তাৰ আগতে এটা কথা কওঁ চি ছেকশ্যন আপুনি বেলেগ মানুহৰ কথা শুনি সহজে গুচি নাযাব বহুতে আপোনাক ক'ব দেৰি এই এনেকুৱা হ'লে চি ছেকশ্যন হ'ব তেনেকুৱা হ'লে চি ছেকশ্যন হ'ব আপোনাক ডক্টৰৰ লগত আপুনি ভালকৈ পাতি ল'ব যে কি কি লক্ষণ পালে মই চি ছেকশ্যনলৈ বা হস্পিটেললৈ অহাৰ কথা ভাবিব লাগিব সেই কথাখিনি আপুনি ডক্টৰৰ লগত পাতি ল'ব আৰু আজিকালি ডক্টৰে সম্পূৰ্ণকৈ সুন্দৰকৈ বুজাই দিয়ে গতিকে ইয়াত মই সেইখিনি ক'বলৈ নাযাওঁ খালি এটা কথাই মনত ৰাখিব যে যেতিয়া চি ছেকশ্যন কৰিব যদি চি ছেকশ্যন কৰিব লাগে তেতিয়া ডক্টৰে যি কয় তেনেকেই মানিব এই আই বোপাই মাহী পেহীৰ কথা শুনি নাথাকিব কাৰণ এইটো নৰ্মেল ডেলিভাৰীতকৈ বহুত বেলেগ হয় ইয়াত মানুহজনী যথেষ্ট তেজ দিব লগা হয় যথেষ্ট দুৰ্বল হৈ পৰে গতিকে ইয়াত হেলদি খোৱাৰ যথেষ্ট প্ৰয়োজন হয় আৰু বহুত পৰিমাণে পানী নিব লাগে নহ'লে আমাৰ গাটো শুকাই যায় একদম টানি টানি ধৰে আৰু খুব গেছৰ প্ৰব্লেম হয় মানে সেইটো কাৰণে পানী যিমান পাৰে সিমান খাব আৰু লগত ময়শ্চাৰাইজাৰ নিবলৈ নাপাহৰিব আৰু কি কি লাগে মই হয়তো আৰু এটা পিছত ভিডিঅ' বনাব লাগিব পাৰে এইটো বেছি দীঘল হৈ গ'লে সেইখিনিও ক'ম হ'লেও এতিয়াই কৈ থৈছোঁ ময়শ্চাৰাইজাৰ এটা নিব আৰু খুব বেছি পৰিমাণে মানে কুহুমীয়া পানীটো খাব লাগিব আপুনি লগতে যিমান হেলদি পাৰে আমাৰ বহুতে কয় কিবা নাখাবি এইটো নাখাবি সেইটো নাখাবি নহয় চিকেন চুপ যিখিনি হেলদি বস্তু যিমান পাৰে সিমান সোনকালে খাব তেতিয়া আপুনি সিমান সোনকালে নিজৰ বডিত ষ্ট্ৰেংথটো ঘূৰাই পাব মানে সেইটো বহুত ইম্পৰ্টেণ্ট কথা নেক্সট হস্পিটেলৰ পৰা মানে ফ্ৰম হস্পিটেল গ' টু এ ডিপেণ্ডেবল প্লেচ এটলিষ্ট ফৰ ফিউ মান্থছ মানে য'ত আপুনি সম্পূৰ্ণ ৰেষ্টত থাকিব পাৰে ফিজিকেলি এণ্ড মেণ্টেলি বোথ কাৰণ ওপৰে ওপৰে শুকালেও চি ছেকশ্যনৰ ক্ষেত্ৰতেই মই বেছিকৈ কৈছোঁ কাৰণ মই নিজে চি ছেকশ্যনৰ বিষয়ে মানে সেইটো অভিজ্ঞতা পাই আহিছোঁ ভিতৰখিনি শুকাবলৈ বহুত সময় লাগে গতিকে সেই সময়ত আপুনি যদি কাপোৰ ধোৱা গধুৰ বস্তু দাঙা আদি কাম কৰে সেইটো আপোনাৰ কাৰণে বহুত ভয়ংকৰ হৈ পৰিব পাৰে লগতে মেণ্টেল ষ্ট্ৰেছটো একদম ল'ব নালাগে হয়তো আপুনি এনেকুৱা ভাবিব পাৰে যে কাম কৰা মানুহ আছে কৰি দিব কিন্তু সচৰাচৰ কাম কৰা মানুহখিনি কেনেকুৱা হয় যে আমি 10টা কথা কৈয়ে থাকিব লাগে তেতিয়াহে তেওঁলোকে কৰিবলৈ বুজি পায় গতিকে তেনেকৈ যদি কৈ আপুনি মেণ্টেল ষ্ট্ৰেছ পায় আপোনাৰ ব্ৰেষ্ট মিল্কটো প্ৰডাকশ্যনত অলপ বাধা আহি পৰে ব্ৰেষ্ট মিল্ক ভালকৈ ওলাবৰ কাৰণে আপুনি ফিজিকেলি এণ্ড মেণ্টেলি পুৰা হেলথি থাকিব লাগিব গতিকে সদায় প্ৰিফাৰ কৰিব যদি শহুৰ শাহুৰ বা শাহু মানে ইনলজৰ ঘৰত পুৰা আপোনাক কেয়াৰ কৰিব পৰা মানুহ আছে তাত যাব নহ'লে মাকৰ ঘৰখন সদায় বেষ্ট অপশ্যন এটলিষ্ট 3 মাহ মাকৰ ঘৰত আৰামত থাকিব যাতে সেইটো আপোনাৰ নিজৰ কাৰণে দেই আপোনাৰ ভৱিষ্যতটোৰ কাৰণে আপোনাৰ ভৱিষ্যতটো সুৰক্ষিত কৰিবৰ কাৰণে আপুনি সেইখিনি কাম কৰাটো খুবেই প্ৰয়োজন আৰু কেলছিয়াম আইৰণ এইবিলাক খাই থাকিব বাকী ডক্টৰে যেনেকৈ কয় ফ'ল' কৰিব এইখিনি মই মাত্ৰ অভিজ্ঞতাৰ পৰাই কৈছোঁ
যে কাৰণ পিছত বহুতখিনি প্ৰব্লেম মানে ফেচ কৰিব লগা হৈছে, ময়ো তাৰ দুই চাৰিটা প্ৰব্লেম বহুত ফেচ কৰিছোঁ, আজি দুবছৰ হ'ব হ'ল, তথাপিতো এতিয়াও প্ৰব্লেমবোৰ শেষেই হোৱা নাই মানে। গতিকে সেইখিনি ভুল যাতে আনে নকৰে এইকাৰণে ক'লোঁ। তদুপৰি আপোনালোকে মম কম ইণ্ডিয়া বুলি এটা ইউটিউব চেনেল আছে, সেই চেনেলটোক ফ'ল' কৰিব পাৰে। মোৰ ক্ষেত্ৰত সেই চেনেলটোৰ পৰা বহুত সহায় পালোঁ। আপোনালোকৰ যিকোনো ধৰণৰ কুৱাৰী থাকিলে আপুনি চেনেলটো যদি ছাবস্ক্ৰাইব কৰি লয়, তাত ছাৰ্চ কৰিলেই আপুনি তাৰ এনচাৰবিলাক পাই যাব। এইটো এডভাৰটাইজমেণ্ট নহয়, এইটো খালী মোৰতো একো লেনদেন নাই বাৰু, কিন্তু মানে ধৰক মোৰ সুবিধা হ'ল, আপোনালোকৰো সুবিধা হওক বুলি কৈছোঁ। লগতে জ্ঞানেন্দ্ৰ শৰ্মা, ডক্টৰ জ্ঞানেন্দ্ৰ শৰ্মাৰ শিশু আৰু নৱজাতকৰ যতন, এই কিতাপখন কিনি ল'ব। ই আপোনাক পোষ্ট ডেলিভাৰী আৰু ডেলিভাৰী প্ৰিপেৰেশ্যনত বহুতখিনি সহায় কৰিব। বাকী খোৱা বোৱা, কি পঢ়িব লাগে, কি নপঢ়িব লাগে, কেনেকৈ থাকিব লাগে, সেইখিনি সকলোৱে জানেই। আজিকালিতো সকলোৱে বহুতখিনি কথাই জানে। এক্সাৰচাইজো কৰিব লাগে অলপ অলপ যদি পাৰে। মই শুনিছিলোঁ মোৰ লগতে একেলগতে অকণমান চিনাকি জাপানত এগৰাকী আমাৰ অসমৰে জীয়াৰী বোৱাৰী জাপানত প্ৰেগনেণ্ট হৈছিলে, তেওঁলোকক বোলে শেষলৈ চাইকেলিং কৰিব দিছিলে। চাইক্লিং নে চুইমিং, চুইমিং চুইমিং সম্ভৱতঃ চুইমিং কৰিব দিছিলে নেকি। গতিকে আমিতো বহুত ৰেষ্টলৈ গুচি যাওঁ, গতিকে সৰু সুৰা এক্সাৰচাইজ কিছুমান কৰিব লাগে, যিখিনি আপোনালোকে নেটত ছাৰ্চ কৰিলে পাব। ডক্টৰৰ লগত পাতি ল'ব বাৰু, সেইমতে কেয়াৰখিনিও ল'ব। আৰু বাকী কিবা কিছুমান বস্তু ৰেডি কৰি পেলাই যাব লাগে, সেইখিনি মই নেক্সট ভিডিঅ'ত ক'ম। আৰু সকলোকে কৈছোঁ, হেভ এ ছেফ ডেলিভাৰী এণ্ড হেপী প্ৰেগনেঞ্চি, গুড লাক, থেংক ইউ। যদি আপোনালোকে ভাল পাইছে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰেই নাপাহৰিব।